হেল্ল' ফ্ৰেণ্ডছ, মই আইনুল। আজি এটা নতুন ভিডিঅ' লৈছোঁ সকলোৱে চাব। আৰু ভিডিঅ'টো হৈছে আপোনাৰ লামডিং লটাৰী উপহাৰ কুপন খেলৰ ওপৰত। আৰু খেলৰ তাৰিখ 19 মাৰ্চ, আৰু খেলৰ টাইমটো আপোনাৰ হৈ গ'ল 3:00 PM খেলখন হ'ব। আৰু ইয়াত ফাৰ্ষ্ট প্ৰাইজটো আছিলে ফৰ্চুনাৰ। মই গাড়ীখিনি গোটেইখিনি দেখাই দিম। আৰু মই আগতেও ভিডিঅ' এটা দিছিলোঁ লামডিং লটাৰী টিকেটৰ ওপৰত। আৰু অসমৰ সৰ্ববৃহৎ উপহাৰ কুপন খেল হয়, আৰু ইয়াতকৈ ডাঙৰ খেলৰ মই ভিডিঅ' বনোৱাই নাই এতিয়ালৈকে। মই যিমান দিলোঁ কিন্তু এইটো বৃহৎ দেখিছোঁ মই, সেইটো কাৰণে ভিডিঅ' এটা বনাওঁ বুলি ভাবিলোঁ। আৰু টিকেটৰ মূল্য মাত্ৰ 150 টকা, আৰু ইয়াত 100খনৰ ওপৰ প্ৰাইজ আছে। জেচিবি, ডাম্পাৰ, আল্ট্ৰাবাছ আৰু ফৰ্চুনাৰ ফাৰ্ষ্ট প্ৰাইজ আছে। আৰু আপোনাৰ আল্ট্ৰাবাছো আছে। আৰু অসংখ্য গাড়ী আছে, মুঠতে 100খনৰ ওপৰ প্ৰাইজ আছে ইয়াত গাইজ। আৰু গোটেই গাড়ীখিনি মই দেখাই দিম। আৰু যদি কোনোবাই টিকেট লোৱা নাই তো টিকেট ল'ব পাৰিব, আৰু বেছি সময় নাই খেলৰ কাৰণে। আৰু টিকেটো বহুত কমি আহিলে এতিয়া, যিহেতু এতিয়া ডিলাৰত শেষ হ'ল বুলি ক'লেও বেয়া নহয়। যদি চেলাৰৰ ওচৰত আছে তেতিয়াহ'লে পাই যাব। আৰু মোৰ আগৰ ভিডিঅ'টো চালে তাত ফোন নম্বৰো পাব, তেতিয়া যদি কোনোবা ইচ্ছুক হয় তেতিয়া টিকেট ল'ব পাৰিব। আৰু ভাগ্য চুকৰি কেতিয়া ঘূৰে নাজানো, তো এটা হ'লেও টিকেট লৈ চোৱাটোকে একো আপত্তি নাই। আৰু টিকেটৰ মূল্য মাত্ৰ 150 টকা, তো সেইটো কাৰণে দেৰি নকৰি টিকেট এটা ল'ম বুলি ভাবিলে লৈয়ে লওক, কাৰণ কেলৈ সময় নাই আৰু এতিয়া। আৰু টিকেটো শেষ হৈ আহিলে, আৰু মই গোটেই গাড়ীখিনি দেখাই দিম, তেতিয়া গম পাব ন যে কিমান প্ৰাইজ আছে কি কথা। তো মই গোটেই গাড়ীখিনি দেখাই দিছোঁ গাইজ, চাই থাকিব। একদম পূৰা লাইন পাতি গাড়ী আছে, আৰু মইতো আল্ট্ৰাবাছ আৰু এইখিনি মই দেখালোঁ জেচিবি, কাৰণ দুইফালে আছে গাড়ী। তো সেইটো কাৰণে অকণ দিগদাৰ হয় দেখাবলৈ, কিন্তু উপায় নাই কাৰণ থ'বলৈও জেগা লাগিবতো, এশটা প্ৰায় ঝামেল নহয়। তো পূৰা লাইনত দেখিছেই, পূৰা স্কুটি লাইন লাগি আছে, সৰু গাড়ীও লাইন লাগি আছে। গোটেই গাড়ীখিনি মই দেখাই দিম, তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, তাতে গোটেই প্ৰাইজখিনি দেখি পাব। আৰু যিসকল মোৰ চেনেল নতুন আছে প্লিজ মোৰ চেনেলটো লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু লগতে শ্বেয়াৰটো বেছি বেছিকৈ কৰিব, তেতিয়া সকলোলৈ ভিডিঅ'টো গৈ পাব। তো সেইটো কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব গাইজ, মই গোটেই গাড়ীখিনি দেখাই দিম। ভাল ভাল বাইকো আছে, স্কুটি আছে। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু মই কেমেৰাটো নি গোটেই গাড়ীখিনি দেখাবলৈ মই চেষ্টা কৰিম গাইজ। আৰু খেলৰ দিন চাপি আহিলে আৰু বেছি সময় নাই, আৰু মাত্ৰ কেইটামান দিনহে হাতত আছে। যদি ল'ম বুলি ভাবি আছে টিকেট, দেৰি নকৰি ল'ব পাৰে, কাৰণ টিকেট শেষ হৈ যাব আৰু। কাৰণ ডিলাৰত ইতিমধ্যে টিকেট শেষ হ'লেই, এতিয়া যি আছে চেলাৰৰ হাতত আছে, তো দেৰি নকৰি ল'ব পাৰে। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব গাইজ, আৰু মই গোটেই প্ৰাইজখিনি দেখাবলৈ মই চেষ্টা কৰি আছোঁ। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways.